বন্ধুসকল, তোমালোকে ঘৰত থাকি বৰ হৈছে চাগে, সেইকাৰণে ব'লা আমি আনন্দ কৰোঁ, কিবা মজাৰ কাম কৰোঁ। আমি সকলোৱে থিয় হওঁ আৰু আমি নাচিম। বলা, এতিয়া আমি প্ৰাৰ্থনা কৰিম আৰু যীশুৰ লগত কথা পাতিম। हेलो दोस्तों, कैसे आप सब? आप सबका स्वागत है क्राइस्ट एम्बेसी इंडिया चिल्ड्रन चर्च में। और आज का प्रेयर पॉइंट है, हम प्रार्थना करेंगे कि सुसमाचार हर बच्चे तक मुक्त रूप से पहुंच रहा है और हर एक का उद्धार हो रहा है। प्रभु यीशु मसीह के सुसमाचार हर एक की आत्मा में प्रकाशमान हो रहा है। हम प्रार्थना करेंगे, अपने हाथों को स्वर्ग में उठाएंगे, आंखों बंद करेंगे, प्रार्थना करेंगे। उसी के रूप में थला रे पुष्कर बड़े का बंदते को सुन रे मुंडे ला पास नी कदी तेरी बगुंदर पुजे रे पुष्कर बड़े का बंदते को सुन रे मुंडे ला पास नी कदी तेरी बगुंदर पुजे रे पुष्कर बड़े का बंदते को सुन रे मुंडे ला पास नी कदी तेरी बगुंदर पुजे रे पुष्कर बड़े का बंदते को सुन रे उजी अंदर टेक बंदर टेक को सुन रे मुंडे ला पास नी कदी तेरी बगुंदर पुजे रे पुष्कर बड़े का बंदते को सुन रे मुंडे ला पास नी कदी तेरी बगुंदर पुजे रे पुष्कर बड़े का बंदते को सुन रे मुंडे ला पास नी कदी तेरी बगुंदर पुजे रे पुष्कर बड़े का बंदते को सुन रे बंदर मुंडल वाचन दली करें दिल बगम प्रभु चिरे बोझ कर अपने का बगर टेक बोझ कर बा मुंडल वाचन दली करें दिल बगम प्रभु चिरे बोझ कर अपने का बगर टेक बोझ कर बा उस दिन दे टेक बगर टेक बोझ कर पर मुंडल वाचन दली करें दिल बगम प्रभु चिरे टेक बोझ कर अपने का बगर टेक बोझ कर पर मुंडल वाचन दली करें दिल बगम प्रभु चिरे धन्यवाद परमेश्वर, धन्यवाद यीशु, धन्यवाद प्रभु, धन्यवाद इस हमारे परमेश्वर, धन्यवाद पिता परमेश्वर, धन्यवाद इस सारे प्रार्थना प्रभु यीशु नाम से मांगते हैं, आमेन। धन्यवाद हमारे सर प्रार्थना करने के लिए। गॉड ब्लेस यू, बाय बाय। ए होमय होय ईश्वर स्तुति प्रशंसा करा। তেতিয়াহ'লে আমি আৰম্ভ কৰোঁ।
है संभव, मैं जीता विजय में सब कुछ मेरा है। चीजों का विश्वास है जानना कि कुछ है सच, भले हमें वो न दिखे। এতিয়া সময় হৈছে ঈশ্বৰৰ বাক্য শুনাৰ, আৰু এতিয়া আমি বহুত সুন্দৰ সুন্দৰ কথা শিকিম। হাই ফ্ৰেণ্ডছ, ই ৰবিবাৰ হে আৰু ইয়ে সময় হে বাস্তৱিক সংগ্ৰহ পঢ়নে কা মাকে সাথ। हाय, मेरा नाम मार्क है। आज रविवार 6 अगस्त है और आज का संदेश है सुसमाचार सुनाओ। मार्कोस की पुस्तक 16 अध्याय 15 वचन कहता है, और उसने उनसे कहा, तुम सारे जगत में जाकर सारी सृष्टि के लोगों को सुसमाचार प्रचार करो। सुसमाचार अच्छा समाचार है, जो उद्धार का अच्छा समाचार है, और सबको इसको सुनना चाहिए कि यीशु आया, मारा गया और मरे हुए से जीवित हुआ, ताकि अब उन्हें बीमार, परेशान, गरीब होने की जरूरत नहीं है। और प्रभु यीशु यही चाहता है कि आप सबको बताए, इसलिए आज सबको बताइए कि यीशु उद्धार करता है। अपने आसपास के लोगों को बताइए कि वो आया, उन्हें नया जीवन देने, जो बीमारी, गरीबी, असफलता से बढ़कर है। यह आपका काम है, इस अच्छे समाचार को सबको सब जगह बताने का। आओ हम प्रार्थना करें। मैं मसीह का एक राजदूत हूँ, मैं सुसमाचार को आज अपने आसपास हर व्यक्ति तक ले जाता हूँ, उन्हें उद्धारकर्ता के अद्भुत कामों के विषय में बताता हूँ, प्रभु यीशु के नाम में आमेन। हम बाइबल में से वचन पढ़ेंगे, रोमियो की पुस्तक 16-17 वचन। थैंक यू सुनने के लिए, आई लव यू। वाह वाह वाह, परमेश्वर की महिमा हो। धन्यवाद मार्क, मैं आप सबसे प्रेम करती हूँ। बाय बाय, कल मिलेंगे। वही वही अमली वाला बोला भी हो यीशु, तू मेरा है खुदा, तू मेरे यीशुआ, संग तेरे मैं पूरा हूँ। हर पल मेरे संग तू है रहता, मुझ में तू है जीता, संग तेरे मैं चलता हूँ। सब कुछ है मुमकिन यीशु के ही नाम में, यीशु के ही नाम में। अब नहीं है कुछ मुश्किल यीशु के ही नाम में, यीशु के ही नाम में। सब कुछ है मुमकिन यीशु के ही नाम में, यीशु के ही नाम में। ना मुझको है कोई फिकर, क्योंकि संग ये है यीशु मसीह। ना मुझको है कोई डर, क्योंकि संग है यीशु मसीह। ना मुझको है कोई फिकर, क्योंकि संग है यीशु मसीह। यीशु तू है सबसे महान, तू चाहे तेरा नाम महिमा हो तेरी, तेरी
स्तुति करेंगे, नाचेंगे गाएंगे तारीफें तेरी। सब कुछ है मुमकिन यीशु के ही नाम में, यीशु के ही नाम में। अब नहीं है कुछ मुश्किल यीशु के ही नाम में। मुझ में है सामर्थ, मुझ में है योग्यता, कर सकता मैं सब कुछ, ना कोई रोक सकता। यीशु की मैं रचना, रचा उसके समान, कहने से थम जाते हैं ये आंधी और तूफान। झुकाऊं आसमान ये, हिलाऊं हर पहाड़ में, चलूं मैं पानी पे भी यीशु में विश्वास से। खोलूं अंधों की आंखें, भरूं मुर्दों में सांसें, सुन लो सब कान वालों मेरी हर एक बातें। देखते बहरे सुनने लगे, कमाल है तू। लंगड़े चलने फिरने लगे, गूंगे गाने लगे, बेमिसाल है तू। सब कुछ है मुमकिन यीशु के ही नाम में, यीशु के ही नाम में। अब नहीं है कुछ मुश्किल यीशु के ही नाम में, यीशु के ही नाम में। यीशु के ही नाम में। अब नहीं है कुछ मुश्किल यीशु के ही नाम में। ना मुझको है कोई डर क्योंकि संग है यीशु मसीह, ना मुझको है कोई फिकर क्योंकि संग है यीशु मसीह। ना मुझको है कोई डर क्योंकि संग है यीशु मसीह, ना मुझको है कोई फिकर क्योंकि संग है यीशु मसीह। ना मुझको है कोई डर क्योंकि संग है यीशु मसीह, ना मुझको है कोई फिकर क्योंकि संग है यीशु मसीह। প্রেজ দ্য লর্ড, হালেলুয়া। কেনে আছে আপোনালোক? মই বিশ্বাস কৰোঁ যে আপোনালোক সকলোৱে ভালে আছে আৰু ঈশ্বৰৰ অনুগ্ৰহৰ দ্বাৰাই মহিমাৰ পৰা মহিমালৈকে আগবাঢ়ি গৈ আছে। আৰু য'ত আপুনি আছে তাত আপোনাৰ লগৰসকল বা ভাই ভনীসকল যিমানে আছে সকলোকে এটা হাই ফাই দি কওক যে স্বাগতম, প্রেজ দ্য লর্ড, হালেলুয়া। আৰু আজি আমি যি বিষয়ৰ ওপৰত আলোচনা কৰিব ওলাইছোঁ সেইটো বহুত অদ্ভুত হয়। আমি কথা পাতিম তিনিটা মুখ্য বিষয় বা তিনিটা মুখ্য চৰিত্ৰৰ ওপৰত, যাক কৰিবলৈ প্ৰভু যীশু এই পৃথিৱীলৈ আহিলে। হালেলুয়া! প্ৰভু যীশুৰ এই পৃথিৱীলৈ অহাৰ এক স্পষ্ট সঠিক উদ্দেশ্য আছিল তেওঁৰ ওচৰত। হালেলুয়া! তেওঁ জানিছিল যে তেওঁ এই জগতত কি কৰিবলৈ পঠোৱা হৈছে, তেওঁ এই পৃথিৱীলৈ কিয় আহিছে, ঈশ্বৰৰ ইচ্ছা কি আছে তেওঁৰ জীৱনৰ পৰা। আপুনি জানিব বিচাৰে নেকি কোনকেইটা তিনিটা মহত্বপূৰ্ণ কথা আছে বুলি যাক কৰিবলৈ প্ৰভু যীশু আহিলে? বলক মই কৈছোঁ আপোনালোকক। সকলোতকৈ প্ৰথম, ছয়তানৰ কৰ্মবিলাক নষ্ট কৰিবলৈ। আমি বাক্যত চাম যে পাচনি কৰ্ম 10:38। সেয়ে এই ঈশ্বৰে নাচৰতীয়া যীশুক পবিত্ৰ আত্মা আৰু মহিমাৰে অভিষিক্ত কৰিলত তেওঁ ঠায়ে ঠায়ে ফুৰি সৎকৰ্ম কৰি ছয়তানৰ পৰা অত্যাচাৰ পোৱা সকলোকে সুস্থ কৰিলে, কিয়নো ঈশ্বৰ তেওঁৰ সংগী আছিল। প্ৰেইজ দ্য লৰ্ড! ঈশ্বৰে আমাক এই বাক্যত কৈছে যে কিদৰে ঈশ্বৰে যীশুক অভিহিত কৰিছিলে। হালেলুয়া! ভাল কামবোৰ কৰিবলৈ, ছয়তানৰ সকলো কাম নষ্ট কৰিবলৈ। প্ৰেইজ দ্য লৰ্ড! হালেলুয়া! যিসকল লোক ছয়তানৰ কবলত আছিল তেওঁলোকক ছয়তানৰ হাতৰ পৰা বচোৱা, আৰু যোনে বেমাৰ
আৰু ৰোগৰ বন্ধনত আছিল তেওঁলোকক সেই বন্ধনৰ পৰা মুক্ত কৰিবলৈ। হালেলুয়া। যেতিয়া আপুনি ঈশ্বৰৰ বাক্য পঢ়িব, আপুনি চাব যে যেতিয়া প্ৰভু যীশু এই পৃথিৱীত আছিল তেতিয়া তেওঁ এনেধৰণে সকলো ভাল কৰ্মবিলাক কৰি গৈ আছিল। যোনে বেমাৰ আছিল তেওঁলোকক সুস্থ কৰি আছিল, যোনে দুষ্ট আত্মাৰ কবলত আছিল তেওঁলোকক ৰেহাই কৰাইছিল, আৰু এই বেমাৰ দুষ্ট আত্মা এই সকলো চয়তানৰ কাম আছিল। হালেলুয়া। মৃতসকলক জীৱিত কৰিলে, হয়নে? আৰু এই সকলো চয়তানৰ অৰ্থাৎ অন্ধকাৰৰ কাম আছিল। আৰু প্ৰভু যীশুৱে চয়তানৰ সকলো কাম কি কৰি আছিল? নষ্ট কৰি আছিল। হালেলুয়া। প্ৰভু যীশুৱে কেৱল চয়তানৰ কাম নষ্ট কৰা নাই, কিন্তু তেওঁ আহিল যে আমাৰ ওচৰত এটা ভাল জীৱন হওক, আমি এটা ভাল জীৱন জীয়াই থাকিম বুলি। আৰু আমি যোহনে লিখা 10:10 পাওঁ যে চোৰে কেৱল চুৰ, বধ আৰু বিনাশ কৰিবলৈ আহে, কিন্তু মই হ'লে তেওঁবিলাকে যেন জীৱন পায় আৰু তাকেই যেন প্ৰচুৰকৈ পায় এই নিমিত্তে আহিলোঁ। প্ৰেজ দ্য লৰ্ড। তো প্ৰভু যীশুৱে আমাক জীৱন দিবলৈ আহিলে, আৰু সেইটো কোনটো জীৱন আছিল? ঈশ্বৰৰ জীৱন। হালেলুয়া। প্ৰেজ দ্য লৰ্ড। যেতিয়া আমি ক'লোঁ যীশু আমাৰ প্ৰভু হয়, স্বামী হয়, আৰু আমি সেই জীৱন অৰ্থাৎ ঈশ্বৰৰ জীৱন গ্ৰহণ কৰিলোঁ, আৰু আজি ঈশ্বৰৰ জীৱন আমাৰ ভিতৰত আছে। আপুনি জানেনে আপুনি কি হৈ গৈছে? আৰু এতিয়া আপুনি ঈশ্বৰৰ সেই জীৱন আনকো দিব পাৰিব। হালেলুয়া। আৰু এতিয়া আপুনি ঈশ্বৰৰ জীৱন আনক দিব পৰাৰ ক্ষমতা হৈ গৈছে। হালেলুয়া। হয়নে? এইটো কিমান অদ্ভুত কথা, যেনেদৰে প্ৰভু যীশুৱে আমাক ঈশ্বৰৰ জীৱন দিছে। যেতিয়া আমি প্ৰভু যীশুক গ্ৰহণ কৰোঁ, এনেধৰণে যেতিয়া আমি আনক ঈশ্বৰৰ বাক্য প্ৰচাৰ কৰোঁ, তেওঁলোকৰ উদ্ধাৰৰ প্ৰাৰ্থনা কৰোঁ, আমিও তেওঁলোকক সেই জীৱনত আনো, ঈশ্বৰৰ জীৱন। আৰু তেওঁলোকৰ ভিতৰত কি আহে? ঈশ্বৰৰ জীৱন। হালেলুয়া। প্ৰথম আছিল প্ৰভু যীশু আহিলে চয়তানৰ কামক নষ্ট কৰিবলৈ। দ্বিতীয়টো হৈছে তেওঁ আহিলে আমাক জীৱন দিবলৈ, ঈশ্বৰৰ জীৱন। আৰু তৃতীয় আৰু সকলোতকৈ মুখ্যটো হ'ল তেওঁ আহিলে যাতে আমি ঈশ্বৰৰ লগত সহভাগিতা কৰিব পাৰোঁ, আমাক ঈশ্বৰৰ লগত সহভাগিতাত আনিবলৈ তেওঁ আহিল। বাক্য আমি চাম 1 কৰিন্থীয় 1:9। ঈশ্বৰ বিশ্বাসী, তেওঁৰে দ্বাৰাই তেওঁৰ পুত্ৰ আমাৰ প্ৰভু যীশুখ্ৰীষ্টৰ সহভাগী হ'বলৈ তোমালোক আমন্ত্ৰিত হ'লা। ইয়াৰ অৰ্থ আমি চাম, আমাক প্ৰভু যীশুৰ লগত একতাত অনা হৈছে, আমাক এক বনোৱা হৈছে। প্ৰভু যীশু আমাৰ প্ৰভু, আমাৰ স্বামী, আৰু তেওঁ আমাৰ কি হয়? লগৰৰ নিচিনা হয়। হয়নে? এইটো কিমান অদ্ভুত কথা। হালেলুয়া। প্ৰভু যীশু কোন হয়? আমাৰ বন্ধু। হালেলুয়া। যদি প্ৰভু যীশুৰ নিচিনা বন্ধু আমাৰ সকলোৰে লগত আছে, তো আমি কেতিয়াও হাৰিমনে? কেতিয়াও নহয়। হয়নে? অসফলতা হ'বলৈ সম্ভৱনে? কেতিয়াও নহয়। আমি কেৱল আগুৱাই যাম আৰু জিকি গৈ থাকিম। হালেলুয়া। প্ৰেজ দ্য লৰ্ড। আৰু এই সহভাগিতাত হ'ব সকলোতকৈ জৰুৰী বিষয় কি হয় আপুনি জানেনে? যে তেওঁ আপোনাক ব্যক্তিগত ৰূপত জানে। নাভাবক যে এই পৃথিৱীত ইমান মানুহ আছে, ঈশ্বৰে কেনেকৈ গম পাব যে মই ক'ত আছোঁ, মই কোন হয়? নাই, এনেকুৱা অকণমানো নহয়। আপুনি জানেনে ঈশ্বৰে আপোনাৰ বিষয়ে সকলো জানে। আপুনি এই পৃথিৱীৰ যিকোনো চুকতে নাথাকক কিয়, কিন্তু ঈশ্বৰে আপোনাক ব্যক্তিগত ৰূপত জানে। তেওঁ আপোনাৰ নাম জানে, তেওঁ আপোনাৰ বিষয়ে সকলো জানে। হালেলুয়া। আৰু যিকোনো প্ৰভু যীশুৰ হয়, সেই সকলো আমাৰ হয়। প্ৰভু যীশু আৰু আমি মিলি ঈশ্বৰক দেখাওঁ, ব্যক্ত কৰোঁ নিজৰ জীৱনৰ দ্বাৰাই। আমি চাম 8:17। আৰু যদি সন্তান হওঁ তেন্তে উত্তৰাধিকাৰীও হওঁ, অৰ্থাৎ খ্ৰীষ্টে সৈতে গৌৰৱান্বিত হ'বলৈ। যদিহে আমি তেওঁৰ সৈতে দুখ ভোগ কৰোঁ, তেনে আমি ঈশ্বৰৰ উত্তৰাধিকাৰী আৰু খ্ৰীষ্টে সৈতে উত্তৰাধিকাৰী হওঁ।
প্ৰেজ দ্য লৰ্ড আৰু বাক্যই কি কৈছে যে আমি আমি প্ৰভু যীশুৰ লগত কি হয় সংগী তৰাধিকাৰী হওঁ মানে যিকোনো প্ৰভু যীশুৰ হয় সেই সকলো আমাৰো হয় প্ৰেজ দ্য লৰ্ড এই গোটেই পৃথিৱীখন প্ৰভু যীশুৰ হয় আৰু ঠিক সেইদৰে এই পৃথিৱীও আমাৰ হয় হালেলুয়া প্ৰেজ দ্য লৰ্ড আৰু এইটোৱে কাৰণ হয় যে আমি কেতিয়াও অভাৱত থাকিব নোৱাৰোঁ অসফলতা আৰু এই সকলো বিষয়বিলাক আমাৰ জীৱনৰ কেতিয়াও হ'ব নোৱাৰে হালেলুয়া ঈশ্বৰৰ ধন্যবাদ তো যেনেকৈ আমি চালোঁ তিনিটা মহত্বপূৰ্ণ বিষয় যিবিলাক কৰিবলৈ ঈশ্বৰে আহিলে সকলোতকৈ প্ৰথম চয়তানৰ কাম নষ্ট কৰিবলৈ হালেলুয়া আৰু আজি চয়তানৰ আমাৰ জীৱনৰ ওপৰত একো অধিকাৰ নাই তেওঁ আমাৰ ভৰি তলুৱাত আছে আমি কেতিয়াও কেতিয়াও আমি ভয় খাবলৈ নোৱাৰোঁ প্ৰেজ দ্য লৰ্ড বাক্যই কয় যিটো আমাৰ ভিতৰত আছে সেইটো মহান হয় আৰু যোনটো নেকি এই পৃথিৱীত আছে চয়তানৰ কাম তেওঁৰ শক্তি তেওঁৰ পৰা লৈ লোৱা হৈছে আৰু তেওঁ হাৰি আছে প্ৰেজ দ্য লৰ্ড আৰু প্ৰভু যীশুৱে আমাক কি দিছে বিজয় দিছে প্ৰেজ দ্য লৰ্ড আৰু দ্বিতীয়টো আমি চালোঁ যে প্ৰভু যীশু আহিলে জীৱন দিবলৈ কাৰ জীৱন প্ৰভুৰ ঈশ্বৰৰ জীৱন আৰু যোনদিনাখন আমি ক'লোঁ যে প্ৰভু আমাৰ প্ৰভু হয় বুলি সেইদিনাই আমি ঈশ্বৰৰ জীৱন গ্ৰহণ কৰিলোঁ আৰু এইটো হৈ গৈছে হ'বলৈ নাই আৰু আমাক এতিয়া কোনো ধৰণৰ বেলেগ কৰিবলৈ প্ৰয়োজন নাই এই জীৱনক গ্ৰহণ কৰিবলৈ আমি এটাই কৰিব লাগিব যে আমি প্ৰভু যীশুক নিজৰ স্বামীৰূপে আমি নিজৰ প্ৰভু আৰু স্বামীৰূপে গ্ৰহণ কৰিব লাগিব আৰু আমি এই জীৱনক গ্ৰহণ কৰোঁ ঈশ্বৰৰ জীৱন অনন্ত জীৱন হালেলুয়া এতিয়া ৰোগ আৰু বেমাৰৰ আমাৰ ভিতৰত কোনো ঠাই নাই হালেলুয়া প্ৰেজ দ্য লৰ্ড তৃতীয়টো আমি চালোঁ যে প্ৰভু যীশু আহিলে যাতে আমি ঈশ্বৰৰ লগত এক হ'ব পাৰোঁ সহভাগিতা কৰিব পাৰোঁ প্ৰেজ দ্য লৰ্ড আৰু প্ৰভু যীশুৱে আমাক কি বনাই দিলে তেওঁৰ নিজৰ লগত সহ উত্তৰাধিকাৰী আৰু এইটোৱে কাৰণ হয় যে যিকোনো প্ৰভু যীশুৰ হয় সেই সকলো আমাৰ হয় হালেলুয়া হয়নে এইটো কিমান অদ্ভুত কথা আৰু মহত্বপূৰ্ণ হয় কিন্তু আপুনি জানেনে আজিও বাহিৰত বহুত লোক আছে যিসকলৰ নাজানে যে প্ৰভু যীশু কিয় আহিল আৰু ইয়াতে আমাক আমাৰ ভূমিকা মানে বুজিবলৈ বহুত দৰকাৰ আছে আৰু ঈশ্বৰে শুভবাৰ্তাক আমাৰ ভৰসাত দিছে আৰু আমি যাব লাগে আৰু সকলোকে কওক যে এই তিনিটা পইণ্ট যি আজি আমি শিকিলোঁ প্ৰভু যীশুৱে এই তিনিটা মহত্বপূৰ্ণ কামৰ বাবে এই পৃথিৱীলৈ আহিল আৰু এই তিনিটা কামকো তেওঁ সম্পূৰ্ণ কৰিলে প্ৰেজ দ্য লৰ্ড হালেলুয়া আৰু আমি কেৱল প্ৰভু যীশুখ্ৰীষ্টক নিজৰ প্ৰভু বা স্বামীস্বৰূপে গ্ৰহণ কৰিব লাগে আৰু আমি তেতিয়া সকলো বিষয়ৰ আনন্দ লাভ কৰিব পাৰিম এই সকলো আশীৰ্বাদত আমি চলিব পাৰিম প্ৰেজ দ্য লৰ্ড যেনেদৰে মই ক'লোঁ যে এতিয়াও বহুত লোকে নাজানে যে এতিয়াও বহুত লোকে নাজানে যে ঈশ্বৰে আমাক কিমান প্ৰেম কৰে প্ৰভু যীশুৱে তেওঁলোকৰ কাৰণে কি কৰি দিলে হালেলুয়া তো মনে মনে থকা মানা আছে যাওক আৰু চবকে কওক যে যেনেকৈ মই তিনিটা পইণ্ট ক'লোঁ তেনেকৈ আপুনি তেওঁলোকক কওক তিনিটা মহত্বপূৰ্ণ বিষয় কৈ পিনে বুজাওক আপুনি চাওক যে তেওঁলোকে কেনেদৰে উৎসাহিত হ'ব আৰু তেওঁলোকে বিচাৰিব যে তেওঁলোকে ঈশ্বৰত আহিব তেওঁলোকে নিজৰ জীৱন প্ৰভু যীশুক দিবলৈ উৎসাহিত হ'ব তেওঁলোকে প্ৰভু যীশুক নিজৰ বন্ধু হিচাপে গ্ৰহণ কৰিব হালেলুয়া আৰু এইটোৱে ঈশ্বৰে বিচাৰে যে আমি সকলো ব্যক্তিয়ে প্ৰভু যীশুক নিজৰ স্বামী হিচাপে গ্ৰহণ কৰিম হালেলুয়া আৰু ঈশ্বৰৰ লগত কি হ'ম এক হৈ যাম প্ৰেজ দ্য লৰ্ড হালেলুয়া এই প্ৰগ্ৰামক নিজৰ বন্ধুসকলৰ লগত নিশ্চয়কৈ চাব আজি যিখিনি শিকাইছোঁ সেই সকলো আপোনালোকে আপোনালোকৰ বন্ধুসকলৰ লগত নথবা আপোনালোকে য'ত যায় তাত আপোনালোকে সকলোকে ক'ব আৰু এই প্ৰগ্ৰামৰ লিংক আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব হালেলুয়া প্ৰেজ দ্য লৰ্ড আৰু তেতিয়ালৈকে বাই বাই আৰু গড ব্লেছ ইউ ৱাহ এতিয়া আমি বহুত কথা শিকিলোঁ আৰু এতিয়া সময় হৈছে
घोषणा करा। Praise the Lord, Hallelujah. Tia, my voice is ghoona kora. My heijon hoy. Dune, soy koye. My hobby, more throat. Hey, hokolu ase. Dun tu, stay koye. More throat ase. My dun tu, stay koye. My bomar, kya aru har. Praise the Lord, Hallelujah. যদি আপুনি আমাৰ এই প্ৰগ্ৰাম প্ৰথমবাৰৰ বাবে চাইছে আৰু যদি আপুনি এতিয়ালৈকে প্ৰভু যীশুক নিজৰ বন্ধু নিজৰ আত্মীয় ৰূপে গ্ৰহণ কৰা নাই, এইটোৱে সুযোগ হয় যে য'ত আপুনি মোৰ লগত এই প্ৰাৰ্থনা কৰিব পাৰে আৰু প্ৰভু যীশুক নিজৰ লগৰ আপোনাৰ বন্ধু বনাব পাৰিব। হালেলুয়া। আৰু য'ত আপুনি আছে তাতে আপুনি থিয় হ'ব পাৰিব আৰু আপোনাৰ হাত দুখন স্বৰ্গৰ ফালে তুলি চকু বন্ধ কৰিব আৰু আপোনাৰ হৃদয়ৰ পৰা বিশ্বাস কৰি আপোনাৰ মুখেৰে ক'ব জৰুৰী আছে। তো মোৰ পিছে পিছে ক'ব পাৰিব, মৰমীয়াল পিতৃ, মই মোৰ সম্পূৰ্ণ হৃদয়ৰ পৰা যীশুখ্ৰীষ্ট আৰু সত্য ঈশ্বৰৰ পুত্ৰক বিশ্বাস কৰোঁ। মই বিশ্বাস কৰিছোঁ যে প্ৰভু যীশুৱে মোৰ আত্মাক বচাবলৈ ক্ৰুচত তেওঁৰ জীৱন দিলে আৰু ঈশ্বৰে তেওঁক তিনিদিনৰ পিছত মৃতলোকৰ মাজৰ পৰা জীৱিত কৰিলে আৰু আজি তেওঁ জীৱিত আছে। মই প্ৰভু যীশুক মাতিছোঁ মোৰ জীৱনৰ প্ৰভু আৰু স্বামী হ'বলৈ। ধন্যবাদ ঈশ্বৰ, মই বাছি গ'লোঁ, মোৰ উদ্ধাৰ হৈ গ'ল। মই বিশ্বাসৰ দ্বাৰাই অনন্ত জীৱনক গ্ৰহণ কৰিছোঁ। আজিৰ পৰা মই ঈশ্বৰৰ সন্তান হয়। প্ৰভু যীশুৰ নামত আমেন। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। যদি আপুনি আমাৰ লগত এই প্ৰাৰ্থনা কৰিলে তেতিয়াহ'লে ঈশ্বৰৰ এই মহান পৰিয়ালত আপোনাক স্বাগতম জনাইছোঁ আৰু আজিৰ পৰা প্ৰভু যীশু আপোনাৰ বন্ধু আৰু প্ৰভু হয়। হালেলুয়া। যদি আপুনি আমাৰ লগত এই সময়ত এই প্ৰাৰ্থনা কৰিছে আৰু এই সময় হৈছে যে মই আপোনাৰ কাৰণে প্ৰাৰ্থনা কৰিম, ঈশ্বৰ মই আপোনাক ধন্যবাদ দিছোঁ সেই সকলো ব্যক্তি আৰু ল'ৰা ছোৱালীসকলৰ বাবে যিসকলে এই সময়ত প্ৰভু যীশুক নিজৰ প্ৰভু হিচাপে গ্ৰহণ কৰিলে, ঈশ্বৰ মই আপোনাৰ ধন্যবাদ দিওঁ। চয়তান আৰু অন্ধকাৰৰ যে তেওঁলোকৰ জীৱনত কোনো অধিকাৰ নাই, যীশু এওঁলোকৰ জীৱনৰ প্ৰভু আৰু স্বামী হয়। এওঁলোকক আশীৰ্বাদিত হৈছে, প্ৰভু যীশু সুৰক্ষিত আছে। মই এওঁলোকক আশীৰ্বাদ কৰিছোঁ আপোনাৰ ধন্যবাদ। এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত বিচাৰিছোঁ, আমেন। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। পুনৰাই আপোনালোকক সম্ভাষণ জনাইছোঁ। প্ৰেইজ দ্য লৰ্ড, এই সময় হৈছে য'ত আমি নিজৰ দান ঈশ্বৰক দিব পাৰোঁ। মনত ৰাখিব, ঈশ্বৰক আপোনাৰ দান দিয়া বহুত জৰুৰী হয়। যদি আপোনালোকে আমাক অনলাইন চাই আছে, তো ডিটেইলছ আমাৰ স্ক্ৰীনৰ ওপৰত আছে। আপোনালোকে আপোনালোকৰ মা পাপাৰ লগত কথা পাতি বেংক ট্ৰান্সফাৰৰ যোগেদিও আমাক নিজৰ দানবিলাক দিব পাৰিব। যদি আপুনি চেণ্টাৰৰ পৰা চাই আছে, তেনেহ'লে আপুনি আপোনাৰ দান চেণ্টাৰত দিব পাৰিব। বলক এই সময়ত আমি দানৰ বাবে প্ৰাৰ্থনা কৰিম। ঈশ্বৰ, আমি আপোনাক ধন্যবাদ দিছোঁ এই দান আনিবলৈ অনুগ্ৰহ আৰু সুযোগ দিয়াৰ বাবে। এই দান আপোনাৰ আত্মাৰ পবিত্ৰ ৰূপে গ্ৰহণ হ'বলৈ যোগ্য হওক। ধন্যবাদ দিছোঁ ঈশ্বৰ, যেনেদৰে আমি দিছোঁ ঠিক সেইদৰে দিয়া আৰু গ্ৰহণ কৰাৰ অনুগ্ৰহ যাতে আমাৰ জীৱনত হয়। লোকসকলে জুখি নাপি আৰু উপচি পৰাকে আমাৰ ইয়াত দি আছে। আমাৰ জীৱনত কোনো কমি এই দানৰ ওপৰত আমি আপোনাৰ আশীৰ্বাদ আৰু আবাহন বিচাৰিছোঁ। কৈছোঁ যে দান বাঢ়ি গৈ আছে, মাল্টিপ্লাই হৈ আছে, ৰাজ্যৰ সকলো জৰুৰী বিষয়বিলাক দ্ৰুত গতিত পূৰা হৈ আছে। ধন্যবাদ দিছোঁ ঈশ্বৰ, এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত বিচাৰিছোঁ, আমেন। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। মই বিশ্বাস কৰিছোঁ যে আপোনালোক সকলোকে আজি আনন্দ উপভোগ কৰিলে আৰু বহুতখিনি কথা শিকিলে, আৰু যিসকলো আপোনালোকে শিকিছে সুনিশ্চিত কৰক যে আপোনালোকে আনৰ লগতো এই সকলো শ্বেয়াৰ কৰিব আৰু তেওঁলোকক জনাওক। হালেলুয়া।
প্রেজ দ্য লর্ড। আর মনে মনে না থাক, সকলকে কোক যে ঈশ্বরে আমার কিমান প্রেম করে। হালেলুয়া। আহক এই সময় হয় ঈশ্বরক ধন্যবাদ দিও। আর যত যত আপনাদের আছে আপনার নিজের স্থানত থিয় হোক, আপনার হাত দুখন স্বর্গর ফলে তুলি লোক, চকু বন্ধ করে ঈশ্বরক ধন্যবাদ দিও। স্যার আমি আপনার ধন্যবাদ দিছো, ধন্যবাদ আপনার দয়া, আপনার প্রেম, আপনার কৃপার বাবে, এই বাক্য আপনার আত্মার বাবে। ঈশ্বর আমি প্রার্থনা করছো সেই সকলো ব্যক্তি আর লড়া ছোৱালী সকলের বাবে, যি সকলে এই প্রোগ্রাম চাই আছে, যি সকলে আপনার এই প্রোগ্রাম চাই আছে, মই কৈছো যে তেওঁলোকৰ জীবন আপনার বাক্যত বাড়ি আছে, প্রবল হয়ে আছে, বাক্যর যি গেহরাই সেই সকলো তেওঁলোকে বুঝিব পারিছে, তেওঁলোকে তেওঁলোকৰ জীবনের দ্বারাই আশীর্বাদিত হয়ে আছে, আর এইটো এক আশীর্বাদ হয়, তেওঁলোক সুরক্ষিত আছে, দিব্য স্বাস্থ্য তেওঁলোকৰ হয় প্রভু। মই ধন্যবাদ দিছো ঈশ্বর, আপনার অনুগ্রহ এওঁলোকৰ জীবনের সকলো ক্ষেত্রত মহান রূপত কাম করে আছে। হালেলুয়া, ধন্যবাদ ঈশ্বর, ধন্যবাদ। এওঁলোকৰ ওচৰত বুদ্ধিমান আছে ঈশ্বর, আর বাক্য বুঝিবর জ্ঞান তেওঁলোকৰ ওপৰত ধন্যবাদ। এই প্রার্থনা প্রভু যীশুর নামত বিচাৰিছো, আমিন। মোৰ লগত আপোনালোকে কব পাৰিব, পৰম পিতাৰ প্ৰেম, যীশুখ্ৰীষ্টৰ অনুগ্ৰহ আৰু পবিত্ৰ আত্মাৰ সহভাগিতা আমাৰ লগত সদাকাললৈ বনি থাকিব, প্রভু যীশুর নামত আমিন। নিশ্চয়কৈ দয়া আৰু কৰুণা সদায় মোৰ জীৱনত নিবাস কৰি থাকো, যেনেকে মই সদায়ৰ বাবে ঈশ্বৰৰ গৃহত নিবাস কৰিছো, প্ৰভু যীশুৰ নামত আমিন। প্ৰেজ দ্য লৰ্ড, হালেলুয়া। তো অহা ৰবিবাৰে আমি পুনৰ মিলিম, বাই বাই। আৰু ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰক, আৰু আপোনাৰ ওচৰে পাজৰে যিকোনো ব্যক্তি আছে হাই ফাই হৈতে কওক আনন্দ কৰক, বাক্যই কাম কৰে। মই জানো তোমালোকে বহুত আনন্দিত হলা, আৰু যদি আনন্দ হবলৈ আছে তোমাৰ লগৰ কেইটাৰ লগত আৰু কৰিবা। বাই বাই। Subscribe to our channel, hit the bell icon, like, comment, and share. Thank you and God bless you.